ভাল লাগিছে, মই মেট্ৰিকত আশা কৰিছিলোঁ যে ফাৰ্ষ্ট ৰেংক পাম, তেতিয়া নহ'লগৈ, কিন্তু এতিয়া হৈছে, সেইকাৰণে মই বহুত সুখী। কিমান সময় পঢ়ি? সেইটো মই কোনো ৰেগুলাৰ নাছিলে টাইম, মই খালি এইটো ভাবিছিলোঁ যে ৰেগুলাৰলি পঢ়ি যাওঁ, কেতিয়াবা বেছি হৈছিলে ঘণ্টা, কেতিয়াবা এনেকুৱাও দিন গৈছে পঢ়া হোৱা নাই, তো ৰেগুলাৰলি কৰি থাকিব মই চেষ্টা কৰিছিলোঁ। এই কৃতিত্বটো মোৰ মা দেউতা ভগৱানটো আছেই, লগতে মই পলাশমণি ছাৰৰ কথাও, কাৰণ তেওঁৱে মোক ইনস্পায়াৰ কৰিছিল যে ছায়েন্স ল'বলৈ। মই প্ৰথমত ভাবিছিলোঁ কমাৰ্চ লওঁ নে আৰ্টছ লওঁ, তাৰমানে মোৰ ফাইনেন্সিয়েল কণ্ডিশ্যন ইমান ভাল নাছিল, কিন্তু তেওঁৱে প্ৰথম মোক ল'ব কৈছিলে, হেল্প কৰিছিলে, আৰু বেলেগ টিচাৰ্ছো হেল্প কৰিছিলে পিছত, দৰং কলেজৰ আৰু পটেঞ্চিয়েল কোচিং কৰিছিলোঁ তাৰ। মোৰ দেউতাই এইটো কে বি ষ্টাৰৰ প্ৰাইভেট চাকৰি কৰে এটা হাৰ্ডৱেৰ হাউচত। ফাইনেন্সিয়েলি বহুত অসুবিধা হয়, আৰু আমি মেট্ৰিকত, মেট্ৰিকত তেতিয়া চতুৰ্থ স্থান আছে, হয় মেট্ৰিকৰ চতুৰ্থ স্থান আছে, তেতিয়াও কৈছিলা টিউচন কৰিবলগীয়া হয়। মই মাৰ লগত টিউচন কৰিছিলোঁ সেইটো টাইমত, এতিয়া অলপ কমে কৰিছোঁ, কাৰণ এতিয়া টাইম নাছিলে টিউচন গৈ ক্লাছ কৰি, আৰু এনেও টিউচনৰ টিচাৰ্ছবিলাকো কৈছে যে কিবা দৰকাৰ পৰিলে আমাৰ পৰা সুধিবা, তোমাৰ টিউচন কৰিব নালাগে, তুমি পঢ়াতে ধ্যান দিয়া। মই একজেক্টলি এতিয়াও ডিচাইড কৰা নাই, মই মানে এণ্ট্ৰেঞ্চৰ ৰিজাল্টবিলাকৰ কাৰণে ৰখি আছোঁ, আৰু এতিয়াও আজি ৰিজাল্ট দিলে হায়াৰ ছেকেণ্ডেৰী, সেইটো কাৰণে ৰখি আছিলোঁ, কিন্তু মই এণ্ট্ৰেঞ্চ দিছোঁ দুটাৰে, চাওঁ ক'ত পাওঁ। আৰু এইখিনিতে ক'ব লাগিব, এইগৰাকী সোণ সন্তান ওলাইছে এতিয়া, আচলতে ঘৰৰ গৃহৰ পৰা ওলাই আহিছে, তেওঁ এণ্ট্ৰেঞ্চ আছে, কিহৰ এণ্ট্ৰেঞ্চ? মোৰ এইমছৰ এণ্ট্ৰেঞ্চ আছে, মেডিকেল, মেডিকেল যাবলৈ ওলাইছে। এতিয়া চাৰে সাতটাৰ পৰা ৰিপৰ্টিং টাইম।